বৌদ্ধিকতাৰ প্ৰাণকেন্দ্ৰ ডিব্ৰুগড়ত এক অপসংস্কৃতিৰ দৰে পৰিৱেশৰ সৃষ্টি হোৱা দেখিবলৈ পোৱা গৈছে, যাক লৈ সদৌ অসম ছাত্ৰ সন্থাই জাঙুৰ খাই উঠিছে। আৰু বিশেষকৈ খ্ৰীষ্টধৰ্মী লোকসকলৰ যিজন পবিত্ৰ গুৰু আছে যীশুখ্ৰীষ্ট, যাক ভগৱান জ্ঞান কৰা হয়, তেওঁৰ পবিত্ৰ জন্মদিনত, বৰদিনত আৰু কেইটামান দিনৰ পাছতেই বৰদিনাৰ বৰদিনক কেন্দ্ৰ কৰি ডিব্ৰুগড়ৰ চহৰৰ কেইবাটাও অনুষ্ঠান, আচলতে কেইবাখনো বাৰ, ৰেষ্টুৰেণ্ট ইত্যাদিত ডি জে নাইটৰ ব্যৱস্থা কৰা হৈছে, যাক লৈ অতিষ্ঠ হৈছে আছু নেতৃত্ব। ক'ব লাগিব ডিব্ৰুগড়ৰ এক দীঘলীয়া ইতিহাস আছে। ডিব্ৰুগড় বৌদ্ধিকতাৰ প্ৰাণকেন্দ্ৰ, শিক্ষা সংস্কৃতি ক্ষেত্ৰত, পৰম্পৰাৰ ক্ষেত্ৰত ডিব্ৰুগড় যথেষ্ট গৰিমা আছে। ডিব্ৰুগড়ৰ এক চহকী ইতিহাস ইয়াক জড়িত হৈ আছে। আৰু এনে সময়ত এনেধৰণৰ অনুষ্ঠান পাতি সেই সংস্কৃতি, সেই গৰিমাক আচলতে মান পেলোৱাৰ আৰু বিকৃত কৰাৰ চেষ্টাৰ অভিযোগ উত্থাপিত হৈছে। তাৰ বাবে আছুৰ নেতৃত্ব আমাৰ লগত আছে, গোটেই প্ৰসংগটো ক'ব, তেওঁলোকে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে আৰু ডিব্ৰুগড়ৰ জিলা উপায়ুক্তক ইয়াৰ বাবে বিশেষভাৱে জগৰীয়া কৰিছে তেওঁলোকে। মই জানিব বিচাৰিম কি ক'ব। চাওক, আমি এটা কথাই কৈছোঁ, পবিত্ৰ বৰদিন আহি পাইছে এই 25 তাৰিখে, আমি সকলোৱে জানো। আৰু এই বৰদিনৰ আছিলা লৈ পেলাই এছাম আচলতে ব্যক্তিয়ে, এছাম প্ৰতিষ্ঠানে তেওঁলোকে খ্ৰীষ্টমাছৰ নামত, বৰদিনৰ নামত তেওঁলোকে ডি জে নাইটৰ আয়োজন কৰিছে। আৰু ডি জে নাইটত তেওঁলোকে কাপল এণ্টিবাহী, তেওঁলোকে আকৰ্ষণ কিছুমান দিছে, মহাবিদ্যালয়ৰ আগে আগে গৈ তেওঁলোকে টিকেট বিক্ৰী কৰিছে। সেই কথাটোৰ আমাৰ আপত্তি আছে। মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলক বিশেষকৈ আমি দেখিছোঁ ইয়াত, যিসমূহ অতি সোনকালে এই বছৰটোৰ ভিতৰত চাইছোঁ ডিব্ৰুগড়ত আজি 10খনৰ ওপৰ বাৰ, আগতে ৰেষ্টুৰেণ্ট আছিলে, ৰেষ্টৰ বাৰলৈ আচলতে তেওঁলোকে উন্নতিকৰণ কৰাইছে। কোনে কৰাইছে? অসম চৰকাৰে কৰাইছে। তেওঁলোকে বাৰৰ লাইচেঞ্চ দিছে আৰু বাৰৰ তেওঁলোকে প্ৰথম কাষ্টমাৰ বা গ্ৰাহক লৈ গ'ল কলেজৰ ছাত্ৰ ছাত্ৰী, আমাৰ জুনিয়ৰ কলেজৰ ছাত্ৰ ছাত্ৰী, চলবুকৰ পৰা আদি কৰি সকলো, যিসকল ইয়াত যিসমূহৰ আই পাই ঘৰৰ পৰা দূৰত থাকি ইয়াত পঢ়িছে এই হোষ্টেলত, এই ছাত্ৰ ছাত্ৰীসকলক তেওঁলোকে টাৰ্গেট কৰি লৈছে। আৰু এই বিষয়টো আপোনালোকে লক্ষ্য কৰিব, যেতিয়া আমাৰ ভাষণ আছিলে দুৰ্গা পূজা ভাষণৰ দিনাখন, ডিব্ৰুগড়ৰ এটা আমি ৰেকৰ্ড এটা আচলতে কৰিবলৈ আমি আগবাঢ়িছিলোঁ যে ঘূৰা ক্ষেত্ৰত আমি দ্বিতীয় নম্বৰ স্থান পাইছিলোঁ, অতিকৈ লজ্জাজনক কথা। আৰু এই ক্ষেত্ৰত এইসকল লোকে আচলতে প্ৰশ্ৰয় দি আছে। আমি এই কথাটো কৈছোঁ ডিব্ৰুগড়ৰ আয়ুক্তগৰাকীকো আমি ক'ব বিচাৰিছোঁ যে এইসমূহ যিসমূহ প্ৰতিষ্ঠান, এই প্ৰতিষ্ঠানসমূহৰ ওপৰত নাকি লগাব লাগে আৰু কোনো বয়সৰ সীমা নোহোৱাকৈ তেওঁলোকে কেনেকৈ মুকলিকৈ তেওঁলোকে ডি জে নাইট বা তাত তেওঁলোকে সুৰাৰ তেওঁলোকে সেৱন কৰাৰ কাৰণে তেওঁলোকে ছাত্ৰ ছাত্ৰীক আকৰ্ষণ কৰিব পাৰিছে। এই কথাটো এটা বাৰণ থাকিব লাগে যে কোনখিনি লোক তালৈ যাব, কোনখিনি লোক যাব নোৱাৰে, কলেজৰ মহাবিদ্যালয়ৰ আগে আগে তেওঁলোকে কেনেকৈ তাত বিতৰণ কৰিব পাৰিছে টিকেটসমূহ, কেনেকৈ ল'ৰা ছোৱালীক আকৰ্ষণ কৰিব পাৰিছে, ইয়াৰ ওপৰত তেওঁলোকে চকু দিব লাগিব, দৃষ্টিগোচৰ কৰিব লাগিব। আৰু যদি জিলাৰ আয়ুক্তগৰাকী থকা অৱস্থাত এইবোৰ দৃষ্টিগোচৰ নকৰে, ইয়াৰ আৰক্ষী অধীক্ষকগৰাকী থকাৰ পিছত যদি দৃষ্টিগোচৰ নকৰে, তেনেহ'লে সদৌ ডিব্ৰুগড় ছাত্ৰসন্থা, আমি ছাত্ৰ ছাত্ৰীসকলৰ বাবে মাত মাতিব লাগিব। আমি ইয়াত যেতিয়া মাত মাতি পেলাই আমি যদি কিবা আগবাঢ়ি যাম, আমি যেতিয়া ইয়াত কিবা যদি অপ্ৰীতিকৰ পৰিস্থিতি হয় আমি তাত যদি সোমাই পৰোঁ, তেতিয়া আমাৰ ওপৰত তেওঁলোকে কিন্তু ৰঙা চকু দিবলৈ তেওঁলোক সদায় হস্তম হৈ থাকে। আমি এইবাৰো এইকাৰণে ক'ব বিচাৰিছোঁ যে আমি কিবা এটা কৰাৰ আগতে তেওঁলোকে যাতে কামটো কৰক, তেওঁলোকৰ নিজৰ দায়িত্বখিনি তেওঁলোকে পালন কৰক বুলি আমি আশা কৰিছোঁ। আৰু আমি কৈছোঁ যে এই ক্ষেত্ৰত বিশেষকৈ অকল আমি যে এই চুঙাটো যে ৰাস্তাত যে মুঙাই আছোঁ সেইটোৱে নহ'ব, কিন্তু আজিকালি আপোনালোকে লক্ষ্য কৰিব এই বাৰবিলাকত যিগৰাকী ছাত্ৰ ছাত্ৰী আচলতে বা যিসমূহ কণ কণ মানে কম বয়সৰ ছাত্ৰ ছাত্ৰী আচলতে খাই গৈ পেলাই মাতাল হৈ যায়, মাতাল হোৱাৰ পিছত তেওঁলোকৰ নিজৰ গাড়ীয়ে তেওঁলোকে থোৱাৰ ব্যৱস্থা কৰিছে। এই তেনেকুৱা ধৰণৰ এটা পৰিৱেশ থাকিলে আচলতে আমাৰ ডিব্ৰুগড়ৰ এই সামাজিক পৰিৱেশটো বিশেষকৈ বৰ্বাদ মানে বেয়া এটা ৰূপলৈ গৈছে, এই কথাটো আমি তীব্ৰ বিৰোধিতা কৰিছোঁ। হয়, সাংস্কৃতিক যিটো পৰিৱেশ আছে ডিব্ৰুগড়ৰ, ডিব্ৰুগড় যি গৰিমা আছে, সেই গৰিমাত আঘাত সানিব বুলি মই এবাৰ কৈছিলোঁ, আকৌ এবাৰ কৈছোঁ আৰু তাক লৈ। আৰু লগতে তেওঁলোকে ক'ব খুজিছে যে যীশুখ্ৰীষ্টৰ যি আদৰ্শ আছে, নীতি আছে, বা যীশুখ্ৰীষ্টৰ যি পবিত্ৰ এক এক দীঘলীয়া এক ইতিহাস আছে যীশুখ্ৰীষ্টৰ বিশ্বাসীসকলক, সেই ধৰ্মক বিশ্বাসীসকলক, সেয়াও ম্লান পেলাব কি কওঁ। আমি ছাত্ৰ সন্থাই এইটোৱে কৈছোঁ যে যীশুখ্ৰীষ্টৰ জন্মদিন পালন কৰিব নালাগে, বা যীশুখ্ৰীষ্টক ধৰ্মক বা খ্ৰীষ্টান ধৰ্মক আমি কেতিয়া অৱমাননা কৰা নাই। আমি প্ৰত্যেকটো ধৰ্ম সংস্কৃতি আমি সন্মান কৰোঁ আৰু পালন কৰি আহিছোঁ। যীশুখ্ৰীষ্টৰ জন্মদিন সুন্দৰকৈ পালন কৰি যাওক, আমি পালন কৰি যাম, কিন্তু যীশুখ্ৰীষ্টৰ জন্মদিন পালন কৰিবলৈ গৈ তেখেতক উদ্দেশ্য আগত ৰাখি ডি জে নাইটৰ অনুষ্ঠান আয়োজন কৰি য'ত ডান্স হ'ব, য'ত সুৰাৰ সম্পূৰ্ণ মুকলি ছাত্ৰ ছাত্ৰীয়ে খাব পাৰিব, যুৱক যুৱতীয়ে খাব পাৰিব, য'ত ডান্স হ'ব, এনেকুৱা অপসংস্কৃতি কিন্তু ডিব্ৰুগড়ত চলিবলৈ দিয়া নহ'ব, এইটো স্পষ্ট কথা। আৰু যদি এনেকুৱা ধৰণৰ অপসংস্কৃতি ডিব্ৰুগড়ত বাৰে বাৰে চলাই থাকিবলগীয়া হয়, তেতিয়াহ'লে আমি হাজাৰবাৰ প্ৰতিবাদ কৰিবৰ কাৰণে আমি ছাত্ৰ সন্থা সাজু আছোঁ। হয়, আৰু এগৰাকী আছু নেতৃত্ব আছে, আমি সুধিম ডিব্ৰুগড়ৰ এক দীঘলীয়া গৰিমা আছে, ডিব্ৰুগড়ৰ বৌদ্ধিকতাৰ প্ৰাণকেন্দ্ৰ বুলি কয় উজনিৰ, তেনে এখন চহৰত এনেধৰণৰ অনুষ্ঠান আপোনালোকে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে, সেই দিশটোৰ পৰা কি কয়।
আসলতে কব গলে এসাম ব্যক্তিহে এসাম দুই এজন ব্যক্তিহে ডিব্রুগড়ৰ যে শৈক্ষিক আজি আমাৰ শৈক্ষিক যেটো আমাৰ ডিব্রুগড়ৰ আমি সকলোৱে জানো যে ডিব্রুগড়খন শৈক্ষিকৰ কাৰণে যে বহুতখিনি আগবাঢ়ি যোৱা আসলতে তেওঁলোকে এই শৈক্ষিক দিকটো তেওঁলোকে ধ্বংস কৰিবলৈ তেওঁলোকে চেষ্টা চলাই আছে আসলতে তেওঁলোকে যদি যীশুখ্ৰীষ্টৰ যদি তেওঁলোকে যদি ডিজাইনাৰ যদি শ্ব পাতিম বুলি ভাবিছে তেওঁলোকে কিন্তু সেই বাৰত কিন্তু তেওঁলোকে কিন্তু সেইদিনাখনৰ পঁচিছ ডিচেম্বৰ দিনাখন তেওঁলোকে কিন্তু সুৰা তেওঁলোকে বন্ধ কৰিব লাগিব এয়া কিন্তু আমাৰ স্পষ্ট কথা আৰু এটা কথা কওঁ যে আমাৰ সদৌ ডিব্ৰুগড় ছাত্ৰ সন্থাৰ অন্তৰ্গত যিমানসমূহ আমাৰ আঞ্চলিক ছাত্ৰ সন্থা আছে সেই কিন্তু পঁচিছ ডিচেম্বৰ তাৰিখে কিন্তু আমি সকলোৱে যদি আয়ুক্ত মহোদয়ে যদি ইয়াৰ ওপৰত কোনো ব্যৱস্থা নলয় কিন্তু আমি কিন্তু সদৌ ডিব্ৰুগড় ছাত্ৰ সন্থা ইয়াৰ ওপৰত কিন্তু ব্যৱস্থা কিন্তু আমি হাতত ল'ম এইটো কিন্তু স্পষ্ট কথা কাৰা নজৰ থাকিব আচলতে এই গোটেই বিষয়টোৰ ওপৰত ডিব্ৰুগড়খনৰ যি ঐতিহাসিক গৰিমা আছে সেই গৰিমা ম্লান পেলাবলৈ দিয়াৰ ক্ষেত্ৰত তেওঁলোকে কৈছে যে এয়া দিয়া নহ'ব এনেধৰণৰ গৰিমা যাতে ম্লান নপৰে তাৰ প্ৰতি জিলা প্ৰশাসনক অনুৰোধ জনাইছে আৰু লগতে এই যিটো এটা কালচাৰ এটা ট্ৰেডিশ্যন আচলতে নতুনকৈ গঢ় ল'বলৈ ধৰিছে ক্লাব ইত্যাদিৰ সেই কালচাৰৰ যথেষ্ট লাইচেঞ্চৰ ব্যৱস্থা আছে কিন্তু সেইসমূহ কিছুমান নীতি নিয়মৰ মাজত চলক আৰু প্ৰাচাত্যৰ ধামসমীয়াত আমাৰ সংস্কৃতি আমাৰ পৰম্পৰা যাতে হেৰাই নাযায় লোপ পাবলৈ নধৰে আৰু বিকৃত হৈ নপৰে তাৰ প্ৰতি লক্ষ্য ৰাখিব আছো নেতৃত্ব